নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পুনৰ আকৌ এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এম ডি টেক চেনেলটোলৈ। চ' বন্ধু বান্ধৱীসকল, এছ এল পি আৰ বিৰ পৰা বিগ বিগ আপডেট আহিছে, কেইবাটাও আপডেট আছে, আপোনালোকে স্ক্ৰীণত চাব পাৰে। ইয়াতে মই স্ক্ৰীণত দেখাই আছোঁ, মই বৰ্তমান এছ এল পি আৰ বিত ভিজিট কৰি আপোনালোকক দেখাই আছোঁ, আপোনালোকে নিজেও চাব পাৰে, নিজেও এছ এল পি আৰ বিত ভিজিট কৰি চাব পাৰে। বিগ বিগ আপডেট হয়, ইয়াত কেইবাটাও আপডেট আছে, চাফাই কৰ্মচাৰীৰ পৰা ধৰি চাব ইন্সপেক্টৰলৈকে আছে, আপোনালোকে চাব পাৰে কি কি পোষ্ট হয়। ইয়াতে আপডেট আহিছে, যোৱাকালিৰ আপডেট হয়, যিহেতু মই যোৱাকালি ভিডিঅ' বনাব পৰা নাই, আজি মানে আপডেটটো চাই মই আপোনালোকৰ কাৰণে এটি ভিডিঅ' বনাবলৈ চেষ্টা কৰিছোঁ। ইয়াতে চাওক, এ পি আৰ চাব ইন্সপেক্টৰৰ 16 পোষ্টৰ আপডেট আহিছে, তাৰপিছত ইয়াতে এ বি চাব ইন্সপেক্টৰ 42 পোষ্টৰ আপডেট আহিছে, তাৰপিছত ইয়াতে চাওক ট্ৰেডমেনৰো আহিছে, তাৰপিছত কেইবাটাও বিগ বিগ আপডেট আহিছে। ত' মই যিকোনো এটা ন'টিফিকেশ্যন আপোনালোকক ডাউনলোড কৰি দেখাব চেষ্টা কৰিম, ইয়াৰ ডিটেইলছ আপোনালোকে চাব পাৰে, নিজেও ডাউনলোড কৰি চাব পাৰে। চ' বলক বন্ধু বান্ধৱীসকল, মই এটাৰ পিছত এটা মানে আপোনালোকক দুই এটামান ডাউনলোড কৰি দেখাই আছোঁ। ইয়াৰ আগত এটা ৰিকুৱেষ্ট কৰিছোঁ যে যদি মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেধৰণে যিকোনো জব ৰিলেটেড আপডেট ভিডিঅ' পাবৰ কাৰণে। চ' বন্ধু বান্ধৱীসকল, বলক দেৰি নকৰি মই আপোনালোকক মানে ন'টিফিকেশ্যনটো মই ডাউনলোড কৰি দেখাই আছোঁ। চাওক বন্ধু বান্ধৱীসকল, এই আপডেট মানে এই ন'টিফিকেশ্যনটো এ পি আৰৰ পৰা হয়, আপোনালোকে এ পি আৰৰ হয়, যিসকল বন্ধু বান্ধৱী এ পি আৰত চাব ইন্সপেক্টৰ পোষ্টত মানে যোগদান কৰিব বিচাৰিছে তেওঁলোকৰ বাবে ভাল এটি নিউজ হয়। 16 পোষ্ট হয়, আপোনালোকে চাব পাৰিব, ইয়াৰ টোটেল ভেকেঞ্চি আপোনালোকে চাব পাৰে, তাৰপিছত এলিজিবিলিটি ক্ৰাইটেৰিয়া আপোনালোকে চাব পাৰে, তাত গোটেই মানে প্ৰক্ৰিয়া ইয়াত দিয়া হোৱা আছে, আৰু এজ লিমিট আপোনালোকে চাব পাৰে, 20-24 ইয়াৰ্ছ লাষ্ট হয়, তাৰপিছত এজ ইলেকশ্যন আপোনালোকে ইয়াত চাব পাৰে, 5 ইয়াৰ্ছ এছ টি এছ টি হয়, এছ টি এছ চি এছ টি হয়, 3 ইয়াৰ্ছ অ' বি চি হয়, তাৰপিছত ইয়াতে সকলো তথ্য আপোনালোকক দিয়া হোৱা আছে, আপোনালোকৰ গোটেই প্ৰক্ৰিয়াটো আপোনালোকে ইয়াতে নিজেও ডাউনলোড কৰি ষ্টাডি কৰি চাব পাৰে, তাৰপিছত ইয়াতে ফিজিকেলি আপোনালোকে হাইট ৱেইট দিয়া হোৱা আছে, সেই প্ৰক্ৰিয়াটো চাব পাৰে। তো মই মানে বিশেষ টোটেল তথ্যখিনি মানে গোটেই তথ্যখিনি মই দেখাবলৈ চেষ্টা কৰা নাই, কাৰণ ইয়াতে বহুতো ষ্টেপ বাই ষ্টেপ ন'টিফিকেশ্যন আছে। তো মই আপোনালোকক খালি মানে ন'টিফিকেশ্যনকেইটা ডাউনলোড কৰি দেখাবলৈ চেষ্টা কৰিম, যাতে আপোনালোকে নাভাবে যে মই ৰং কিবা এটা তথ্য আপোনালোকক জনাবলৈ চেষ্টা কৰি আছোঁ। তো এয়া আছিলে এ পি আৰৰ তথ্য, আপোনালোকে নিজেও ডাউনলোড কৰিব পাৰে এছ এল পি আৰ বিত ভিজিট কৰি পেলাই। তো কেতিয়াৰ পৰা এপ্লাই হ'ব, কি আছে প্ৰচেছটো, আপোনালোকে নিজেও চাব পাৰিব। মই নেক্সট এডভাৰ্টাইজমেণ্ট এ বি যিটো চাব ইন্সপেক্টৰ হয় সেইটোও মই ডাউনলোড কৰি আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ। চাওক বন্ধু বান্ধৱীসকল, নেক্সট আপোনালোকৰ এ বি চাব ইন্সপেক্টৰ হয়, তাতে 42 পোষ্ট আছে, আপোনালোকে ইয়াৰ ডিটেইলছো আপোনালোকে চাব পাৰিব, ইয়াত দিয়া হোৱা আছে কেটাগৰি ৱাইজ পোষ্ট আপোনালোকে ইয়াতে উল্লেখ কৰা আছে, তাৰপিছত নেক্সট আপোনালোকে তলৰ স্ক্ৰল ডাউন কৰোঁতে আপোনালোকে ইয়াতো চাব পাৰে, ইয়াৰ যিকোনো মানে গোটেই ডিটেইলছটো আপোনালোকে চাব পাৰে। মই মানে পূৰা তথ্যখিনি আপোনালোকক ষ্টাডি কৰা নাই, খালি জাষ্ট কেইটামান মানে ইম্পৰ্টেণ্ট বস্তুকেইটা ষ্টাডি কৰি দেখাই আছোঁ আপোনালোকৰ। ইয়াৰ বাবে আপোনালোকে যিটো এডুকেশ্যন কোৱালিফিকেশ্যন হয়, আপোনালোকে আৰ্টছ ছায়েন্স কমাৰ্চৰ যিকোনো ষ্ট্ৰীমৰ পৰা আপোনালোকে গ্ৰেজুৱেশ্যন পাছ হ'ব লাগিব, তাৰপিছত আপোনালোকে ইয়াতে ফিজিকেলি চাব পাৰে, জেনেৰেলৰ 167 হয়, অ' বি চি এম অ' বি চি এছ চি 162 হয়, আৰু এছ টি হিলছ এছ টি প্লেনছ আৰু গোৰ্খাৰ কাৰণে 160.02 চেণ্টিমিটাৰ হয়, তাৰপিছত আপোনালোকে ইয়াতে টেষ্টটো আপোনালোকে চাব পাৰিব, নিজে চাব পাৰে। মানে মই গোটেই তথ্যখিনি যদি আপোনালোকে ষ্টাডি কৰি দেখাই দিওঁ, তো মই ভিডিঅ'টো বহুত লং প্ৰচেছ হ'ব, সেইকাৰণে মই খালি ইম্পৰ্টেণ্ট বস্তুকেইটা আপোনালোকে দেখাবলৈ চেষ্টা কৰি আছোঁ, যিটো মানে ন'টিফিকেশ্যনটো ডাউনলোড কৰি দেখাবলৈ চেষ্টা কৰি আছোঁ, আপোনালোকে চাব পাৰে। ইয়াতে মানে একদম বৰষুণৰ নিচিনা যি মানে আপডেট আহি আছে অসম চৰকাৰৰ পৰা, ক'বলৈ কাৰণে বৰষুণ পৰি আছে, চাকৰি যেনেকৈ মানে আপডেট আহি আছে, তো আপোনালোকে সেই বৰষুণৰ লাভটো উঠাবলৈ চেষ্টা কৰিব, যাতে বৰষুণটো এনে যাব নালাগে আপোনালোকক। এয়া মোৰ অনুৰোধ থাকিল আপোনালোকক, যি আমাৰ অসমৰ যিমান মানে নিবনুৱা বন্ধু বান্ধৱীসকল আছে, যিসকলে মানে চাকৰিৰ কাৰণে অপেক্ষা কৰি আছে যে চৰকাৰী চাকৰি এটা পাব বুলি, তো তেওঁলোকক মই এটা অনুৰোধ যে বৰষুণ পৰি আছে যদি বৰষুণটো একদম মানে এৰি নিদিব, বৰষুণত যেনে মানুহে বৰষুণ পৰিলে ধান ৰুৱে, তেনেকৈ আপোনালোকে একদম বৰষুণটো আহিছে আৰু যাব নিদিব, কিবা নহয় কিবা এটা কৰিবই লাগিব, সেইমতে আপোনালোকে পূৰা লাগি যাওক, লাগি ভাগি একদম মানে চাকৰি এটা লওকে, মোৰ এইটোৱে আপোনালোকক ৰিকুৱেষ্ট হয়। এয়া আছিল আপোনালোকক, আৰু নেক্সট আৰু ন'টিফিকেশ্যন আছে, তো সেই ন'টিফিকেশ্যনকেইটাও মই চেষ্টা কৰিম নেক্সট ভিডিঅ'ত মই ডাউনলোড কৰি দেখাবলৈ। তো এয়া আছিল আপোনালোকৰ বাবে যি মানে অসম চৰকাৰৰ এছ এল পি আৰ বিৰ যি ন'টিফিকেশ্যন আহিছে আপোনালোকৰ দেখাবলগীয়া, মই ইয়াই দেখাবলৈ চেষ্টা কৰিলোঁ।
আশা করলো বুঝিব পাৰিলে মই যে নোটিফিকেশনটো দেখাবলৈ চেষ্টা কৰিছোঁ।